স্বাগতম চেনেল আৰোগ্যলৈ। কাহ ৰোগ বা কাফ। লক্ষণ: ডিঙিত কিবা লাগি থকাৰ দৰে অনুভৱ হয়, হুৰহুৰাই থাকে, কাহিলে ভাল হ'ব যেন বোধ হয়। কাৰণ: পানী লগা জ্বৰ হ'লে, ডিঙিত চেঁচা লাগিলে, ধূলি-বালিৰ যোগে বীজাণু সোমালে ভাইৰেল বীজাণুৰ দ্বাৰা এই ৰোগ হয়। ঔষধ: মৰাণ আদাৰ ৰস এচামুচ, মৌৰ ৰস এচামুচ দিনে 2 বাৰকৈ খালে ভাল হয়। তুলসী ৰস 2 চামুচ মৌৰ লগত দিনে 2-3 বাৰকৈ খাব লাগে। সৰু ল'ৰা-ছোৱালীকো খুৱাব পৰা হয়। মাটিকঁঠালৰ ৰস 2 চামুচ, নহৰু 1 ফুটাৰ লগত সামান্য মৌ দি খালে ভাল হয়। আদা ৰস চেনি বা গুড়ৰ লগত খালেও ভাল হয়। মহানিমৰ পাত সিজাই পানীখিনি মৌৰ লগত খাব লাগে। কেঁচা নহৰু খাই থাকিলেও কাহ উপশম হয়। ভিডিঅ'টি সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ। প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব।